viewers, Moi Harikanta Sodri. I welcome you to my tutorial classes of economics. Today we are going to discuss circular flow of income. Assamese koa hoy ayor sokriyo prabha. Before going to discuss about the topic of circular flow of income, আমি দুই এটা বিষয় জনা উচিত. We know that এখন অৰ্থনীতিত বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰা হয়. আৰু এই দ্ৰব্য সামগ্ৰী উৎপাদন কৰিবলৈ বেসিক্যালি আমাক চাৰিটা ফেক্টৰছ অফ প্ৰডাকচনৰ প্ৰয়োজন হয়. আৰু এই ফেক্টৰছ অফ প্ৰডাকচনবোৰ হৈছে ক্ৰমে লেণ্ড, যাক আমি অসমীয়াত ভূমি বুলি কওঁ, লেবাৰ, অসমীয়াত আমি শ্ৰম বুলি কওঁ, 3 নম্বৰ কেপিটেল, অসমীয়াত আমি ইয়াক মূলধন বুলি কওঁ, আৰু 4 নম্বৰ entrepreneurship. আমি উদ্যোক্তা হিচাপে কওঁ. During the process of production, এই চাৰিটা ফেক্টৰছে তেওঁলোকৰ আয় অৰ্জন কৰে. ওকে, আৰু তেওঁলোকৰ প্ৰত্যেকৰ আয়খিনি আমি বেলেগ বেলেগ নামেৰে জানো. প্ৰডাকশ্যন প্ৰচেছত ইনভলভ হোৱাৰ কাৰণে লেণ্ডে যিটো আয় জেনেৰেট কৰিব তাক কোৱা হয় ৰেণ্ট, অৰ্থাৎ অসমীয়াত খাজনা বুলি কওঁ. লেবাৰৰ কাৰণে আমি ৱেজেছ বা চেলাৰিজ, আমি লেবাৰক ৱেজেছ দিওঁ বা চেলাৰি দিওঁ. অ'কে, অসমীয়াতে তাকে কোৱা মজুৰি. কেপিটেলৰ যিটো আয় অৰ্জন কৰে সেই আয় আমি কওঁ ইণ্টাৰেষ্ট. অৰ দ্য ৰেমিনাৰেশ্যন অফ কেপিটেল ইজ নন এজ ইণ্টাৰেষ্ট, অসমীয়াত কোৱা হয় সুদ. আৰু এণ্ট্ৰপ্ৰেনাৰে তেওঁলোকৰ আয় প্ৰফিটৰ হিচাপত লাভ কৰে. অসমীয়াত আমি তাকে কওঁ লাভ. দ্বিতীয়তে আমি এই কথাও জনা দৰকাৰ যে এখন অৰ্থনীতিক আমি চাৰিটা মুখ্য প্ৰধান খণ্ডত আমি বিভক্ত কৰিব পাৰোঁ. We can distribute the whole economy into 4 different sectors, and they are farm sector, অসমীয়াত কোৱা হয় উৎপাদন প্ৰতিষ্ঠান খণ্ড. দ্বিতীয়তে কওঁ আমি হাউচ হোল্ড ছেক্টৰ, ঘৰুৱা খণ্ড. আৰু তৃতীয় খণ্ডটো কোৱা হয় গভৰ্ণমেণ্ট ছেক্টৰ, ৰাজহুৱা খণ্ড. আৰু শেষৰ খণ্ডটো হৈছে ফৰেন ছেক্টৰ, বৈদেশিক খণ্ড. অ'কে, নাও আমি কৈছিলোঁ যে যিবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰা হয় সেই উৎপাদন কৰিবলৈ আমাক 4বিধ ফেক্টৰছ অফ প্ৰডাকশ্যনৰ দৰকাৰ হয়. লেণ্ড, লেবাৰ, কেপিটেল, এণ্ট্ৰপ্ৰেনিয়ৰশ্বিপ দৰকাৰ হয়. কিন্তু এই দ্ৰব্য সামগ্ৰীৰ উৎপাদনবোৰ কোনে কৰে? সেই দ্ৰব্য সামগ্ৰীৰ উৎপাদন ফাৰ্ম ছেক্টৰত কৰা হয়. ডেট মিনছ ফাৰ্ম ছেক্টৰ ইজ এ প্ৰডিউচিং ইউনিট. এই দ্ৰব্য সামগ্ৰী উৎপাদন কৰিব. কিন্তু এই লেণ্ড, লেবাৰ, কেপিটেল, এণ্ট্ৰপ্ৰেনিয়ৰশ্বিপ এই ফেক্টৰছ অফ প্ৰডাকশ্যন কিন্তু হাউচ হোল্ড ছেক্টৰৰ অন্তৰ্ভুক্ত. এইবোৰ হাউচ হোল্ড ছেক্টৰতে পোৱা যায়. অ'কে, নাও উই কেন ডিছকাছ আৱাৰ টুডেজ টপিক চাৰ্কুলাৰ ফ্ল' অফ ইনকাম. চাৰ্কুলাৰ ফ্ল' অফ ইনকাম হৈছে এখন অৰ্থনীতিৰ এনে এক প্ৰক্ৰিয়া যাৰ জৰিয়তে মুদ্ৰাগত আয় আৰু উৎপাদিত দ্ৰব্য সামগ্ৰীসমূহ এটা খণ্ডৰ পৰা অৰ্থনীতিৰ এটা খণ্ডৰ পৰা আন এটা খণ্ডলৈ প্ৰৱাহ কৰে বা গতি কৰে. অন্য কথাত ক'বলৈ হ'লে যিটো আমি কৈছোঁ এখন অৰ্থনীতিৰ 4 প্ৰকাৰৰ খণ্ড থাকে: ফাৰ্ম ছেক্টৰ, হাউচ হোল্ড ছেক্টৰ, গভৰ্ণমেণ্ট ছেক্টৰ এণ্ড ফৰেন ছেক্টৰ. এই খণ্ডবোৰত উৎপাদিত হোৱা দ্ৰব্য সামগ্ৰীবোৰ আৰু উপাৰ্জিত হোৱা আয় কেনেকৈ এটা খণ্ডৰ পৰা আন এটা খণ্ডলৈ গতি কৰে সেই কথাখিনিকেই আমি চাৰ্কুলাৰ ফ্ল' অফ ইনকামত ষ্টাডি কৰোঁ. এই চাৰ্কুলাৰ ফ্ল' অফ ইনকাম কনচেপ্টটোক আমি এটা চিত্ৰৰ সহায়তো ব্যাখ্যা কৰিব পাৰোঁ. ফৰ এ চিম্পল এক্সপ্লেনেশ্যন, লেট আছ এজিউম ডেট এখন অৰ্থনীতিত কেৱল মাত্ৰ 2টা খণ্ডহে আছে. সেইকেইটা হৈছে হাউচ হোল্ড ছেক্টৰ, ঘৰুৱা খণ্ড আৰু ফাৰ্ম ছেক্টৰ. আমি আগতে কৈ আহিছোঁ দ্ৰব্য সামগ্ৰী উৎপাদন কৰিবৰ কাৰণে
চাৰিটা ফেক্টৰছ অফ প্ৰডাকশ্যন প্ৰয়োজন হয় আৰু এই ফেক্টৰছ অফ প্ৰডাকশ্যনবোৰ হাউচ হোল্ড সেক্টৰত থাকে আৰু হাউচ হোল্ড সেক্টৰে এই ফাৰ্ম সেক্টৰক যোগান ধৰে ফেক্টৰছ অফ প্ৰডাকশ্যনবোৰ ইয়াকে কোৱা হয় ফেক্টৰ সাৰ্ভিস ফেক্টৰ সাৰ্ভিস এই ফেক্টৰ সাৰ্ভিসত কি হয় হাউচ হোল্ড সেক্টৰে লেণ্ড লেবাৰ কেপিটেল আৰু এন্টাৰপ্ৰেনিউৰ ফাৰ্ম সেক্টৰ যোগান ধৰে ফেক্টৰ সাৰ্ভিস পোৱাৰ পিছত ফাৰ্ম সেক্টৰে ইয়াৰ বিনিময়ত হাউচ হোল্ড সেক্টৰক এই ফেক্টৰবোৰৰ পাৰিশ্ৰমিক ব্যয় বহন কৰিব that means যেহেতু ফাৰ্ম সেক্টৰে হাউচ হোল্ড সেক্টৰৰ পৰা ফেক্টৰছ অফ প্ৰডাকশ্যনবোৰ পাইছে গতিকে ফাৰ্ম সেক্টৰে হাউচ হোল্ড সেক্টৰক ইন টাৰ্মছ অফ মানি এই ফেক্টৰছ অফ প্ৰডাকশ্যনবোৰক পে কৰিব চ' ইয়াকে কোৱা হয় ফেক্টৰ ইনকাম আমি আৰম্ভণিতে কৈছিলোঁ ফেক্টৰ ইনকামবোৰ কি হিচাপে হয় লেণ্ডক ৰেণ্ট হিচাপে দিয়া হয় লেবাৰক মজুৰি হিচাপে দিয়া হয় কেপিটেলক ইণ্টাৰেষ্ট হিচাপে দিয়া হয় আৰু এণ্টাৰপ্ৰেনিউৰ প্ৰফিট হিচাপে দিয়া হয় আৰু এই প্ৰচেছটোত এই লেণ্ড লেবাৰ কেপিটেল এণ্টাৰপ্ৰেনিউৰ যিখিনি উপাৰ্জন কৰিব সেই উপাৰ্জনটোৱে হ'ব আমাৰ হাউচ হোল্ড সেক্টৰ উপাৰ্জন বা ইনকাম নাও আফটাৰ ৰিচিভিং দ্য factor services from household sector what farm sector will do farm sector কি কৰিব এতিয়া এই উৎপাদনৰ উপাদানসমূহ ব্যৱহাৰ কৰি দ্ৰব্য সামগ্ৰীবোৰ উৎপাদন কৰিব আৰু সেই দ্ৰব্য সামগ্ৰীবোৰ হাউসহোল্ড সেক্টৰৰ কনজাম্পচনৰ কাৰণে তেওঁলোকক যোগান ধৰিব that means ইয়াৰ অৰ্থটো হৈছে হাউসহোল্ড সেক্টৰৰ পৰা ফেক্টৰছ অফ প্ৰডাকশ্যন পোৱাৰ পিছত ফাৰ্ম সেক্টৰে দ্ৰব্য সামগ্ৰীৰ উৎপাদন আৰম্ভ কৰিব আৰু সেই উৎপাদিত দ্ৰব্য সামগ্ৰীবোৰ উপভোগৰ কাৰণে হাউসহোল্ড সেক্টৰক তেওঁলোকে যোগান ধৰিব তো ইয়াক কোৱা হয় গুডছ এণ্ড সাৰ্ভিস এই গুডছ এণ্ড সাৰ্ভিস দ্ৰব্য আৰু সেৱা ফাৰ্ম সেক্টৰে হাউসহোল্ড সেক্টৰক যোগান ধৰিব That means এই গুডছ এণ্ড সাৰ্ভিসবোৰ ফাৰ্ম সেক্টৰৰ পৰা হাউসহোল্ড সেক্টৰলৈ প্ৰবাহ কৰিব বা গতি কৰিব ইয়াৰ পৰিৱৰ্তে হাউসহোল্ড সেক্টৰে ফাৰ্ম সেক্টৰক এই যিবোৰ দ্ৰব্য সামগ্ৰী তেওঁলোকে ফাৰ্ম সেক্টৰৰ পৰা পাইছে সেইবোৰৰ বিনিময় তেওঁলোকে পে কৰিব ওকে এইখিনি কোৱা হয় expenditure on goods and services. That means farm sector production kora দ্ৰব্য সামগ্ৰী হাউসহোল্ড সেক্টৰ যোগান ধৰিব তাৰ বিনিময় হাউসহোল্ড সেক্টৰে ফাৰ্ম সেক্টৰক পে কৰিব আৰু সেই পেমেণ্টখিনি হ'ব expenditure on goods and services. So ultimately আমি কি দেখিলো হাউসহোল্ড সেক্টৰৰ পৰা ফাৰ্ম সেক্টৰলৈ লেণ্ড লেবাৰ কেপিটেল এণ্ড এণ্টাৰপ্ৰেনিউৰ গতি কৰিছে আৰু এই ফেক্টৰ অফ প্ৰডাকশ্যনবোৰ ব্যৱহাৰ কৰি ফাৰ্ম সেক্টৰে যিবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰিব সেইবোৰ হাউসহোল্ড সেক্টৰক যোগান ধৰিব ওকে আৰু এই দ্ৰব্য সামগ্ৰীবোৰৰ বিনিময়ত হাউসহোল্ড সেক্টৰে ফাৰ্ম সেক্টৰক পে কৰিব ইয়াতে আমি দুটা কথা মন কৰিব লাগে যিখিনি মুভমেন্ট হৈছে লেণ্ড লেবাৰ কেপিটেল এণ্টাৰপ্ৰেনিউৰ আৰু দ্ৰব্য আৰু সামগ্ৰী এই মুভমেন্টখিনিক আমি কওঁ ৰিয়েল ফ্লো অৰ্থাৎ প্ৰকৃত প্ৰবাহ গতিকে তাৰপিছত আমি চাওঁ ওপৰ ফেক্টৰ ইনকামৰ কথাটো এই ফেক্টৰ ইনকামটো ক'ৰ পৰা ক'লৈ আহিছে ফাৰ্ম সেক্টৰৰ পৰা হাউসহোল্ড সেক্টৰ আহিছে কিহত আহিছে ইন টাৰ্মছ অফ মানি সো এইখিনি হৈছে মানি ফ্লোজ মুদ্ৰাগত প্ৰবাহ আকৌ হাউসহোল্ড সেক্টৰৰ পৰা ফাৰ্ম সেক্টৰত মানি প্ৰবাহ হৈছে সো আমি যদি গোটেই ঘটনাখিনি অবজাৰ্ভ কৰোঁ আমি দেখিম যে এখন অৰ্থনীতিত
যিবোৰ দ্ৰব্য সামগ্ৰী উৎপাদন হয় আৰু যিমান আয় উপাৰ্জন হয় সেইখিনি এটা খণ্ডৰ পৰা আন এটা খণ্ডলৈ গতি কৰে আৰু এই গতি বা প্ৰবাহ এখন অৰ্থনীতিত অব্যাহত থাকে